নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আছাম একজাম কৰ্ণালৈ স্বাগতম জনাইছোঁ এছ এছ পাছ কৰাৰ পিছত হয়তো আপুনি এখন ভাল কলেজ বা ইউনিভাৰ্চিটিত আপোনালোকৰ যি বি এ বি এছ চি বা বি কম ডিগ্ৰী আছে সেইটো কমপ্লিট কৰিব বিচাৰে গতিকে আপোনালোকে এখন ভাল কলেজ বা এখন ভাল বিশ্ববিদ্যালয়ত পঢ়িবৰ কাৰণে এটা এক্সাম দিয়াটো খুবেই দৰকাৰী সেইটো হৈছে কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স ডিচ আপোনালোকৰ যি অসমৰ কলেজবছ আছে বা বিশ্ববিদ্যালয়বিলাক আছে তাত আপোনালোকৰ দুই ধৰণৰ এডমিশ্যন হয় এটা হৈছে কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট আৰু এটা হৈছে এইচ এছৰ পাৰ্চেণ্টেজৰ ভিত্তি কৰি অসমৰ বহুক্ষণ ইউনিভাৰ্চিটি আছে য'ত আপোনালোকে ইউ জি আৰু পি জি অৰ্থাৎ আপোনালোকৰ যি মাষ্টাৰ ডিগ্ৰী আৰু গ্ৰেজুৱেশ্যন ডিগ্ৰী একেলগে কমপ্লিট কৰিব পাৰে তাকো ইউনিভাৰ্চিটি কেম্পাছত ইতিমধ্যে তাৰ বিষয় লৈ মই ভিডিঅ' দিছোঁ আপোনালোকে হয়তো চাইছে বা নাই চোৱা চাই নাই চোৱা যদি আপোনালোকে গৈ পেলাই আপোনালোকে চাব পাৰে কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স ডিচ দিলে আপোনালোকৰ প্ৰফিট থাকে কি হয় যেতিয়া আপোনালোকৰ কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স ডেছৰ ওপৰতো এডমিশ্যন হয় আৰু এইচ এছৰ পাৰ্চেণ্টেজৰ ওপৰতো ভিত্তি কৰি এডমিশ্যন হয় যদি আপুনি কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট দিয়ে তেতিয়া আপুনি কি হয় আপুনি এপ্লাই কৰিব পাৰে দুই ধৰণে এটা হৈছে কমন ইউনিভাৰ্চিটি এনট্ৰেঞ্চেছৰ এডমিশ্যনৰ কাৰণে আনটো হৈছে এইচ এছৰ পাৰ্চেণ্টেজৰ কাৰণে আপুনি যদি কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট নিদিয়ে তেতিয়া আপুনি কি হ'ব এইচ এছৰ পাৰ্চেণ্টৰ কাৰণেহে এডমিশ্যন কৰিব পাৰিব কমন ইউনিভাৰ্চিটি এনট্ৰেন্স টেজৰ কাৰণে এপ্লিকেবল নহ'ব তেনেকৈ আপোনালোকৰ অসমীয়াখন কলেজ হৈছে আপোনালোকৰ ইউনিভাৰ্চিটি হৈছে কটন ইউনিভাৰ্চিটি কটন ইউনিভাৰ্চিটি দুই ধৰণৰ হয় এডমিশ্যন এবিধ হৈছে কমন ইউনিভাৰ্চিটিৰ যোগেদি আৰু এবিধ হৈছে এইচ এছৰ পাৰ্চেণ্টেজৰ যোগেদি আপুনি যদি দুইটাতে এপ্লাই কৰে কোনোবা নহয় কোনোবা চিট পোৱাটো চান্স থাকে গতিকে আপুনি কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেজ দিলে উপকৃত হ'ব সেইকাৰণে আপুনি কমন ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ টেষ্টটো দিব যাতে এখন ভাল কলেজ বা ইউনিভাৰ্চিটিটি পঢ়িবৰ কাৰণে আপোনাৰ সুবিধা দুই ধৰণৰ থাকে যদি কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্টৰ চিট নাপায় তেতিয়া আপুনি এইচ এছৰ পাৰ্চেণ্টেজৰ ওপৰত চিট পাবলৈ সুবিধা থাকিব যদি এছ এছৰ পাৰ্চেণ্টেজৰ ওপৰত চিট নাপায় তেতিয়া আপুনি কমন ইউনিচিটি এনট্ৰেছৰ এণ্ট্ৰেন্স টেষ্টৰ যি মাৰ্কছ আছে তাৰ ওপৰত ভিত্তি কৰি চিট পাবলৈ সহজ হ'ব গতিকে আপুনি কমন ইউনিভাৰ্চিটিৰ এণ্ট্ৰেন্স টেষ্টটো দিব কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্টটো দিলে কি হ'ব আপোনাৰ যি এডমিশ্যন প্ৰক্ৰিয়া আছে সেইটো সুবিধা হ'ব পাৰিব আপুনি এই এছ এছৰ পাৰ্চেণ্টেজ নহ'লে কমন ইউনিভাৰ্চিটি এণ্ট্ৰেছ এণ্ট্ৰেন্স টেষ্টৰ মাৰ্কৰ ওপৰত ভিত্তি কৰি কোনোবা ন কোনোবা এখন ইউনিভাৰ্চিটি বা কলেজত আপুনি কি কি কৰিব পাৰিব চিটটো ল'ব পাৰিব বি এ বি এছ চি বি কম পঢ়িবৰ কাৰণে